প্ৰীতিয়ে দেখোন এতিয়াও ফোন এটা নকৰিলে। আনদিনা ফোন উঠাব নোৱাৰিলে, মেছেজ এটা হ'লেও দিয়ে, কিন্তু আজি কি হ'ল? প্ৰীতিৰ বাৰু গা বেয়া নেকি? কিবা ডাঙৰ প্ৰব্লেম নহ'লে তাইক কেতিয়াও এনেকুৱা নকৰে। এবাৰ প্ৰীতিহঁতৰ ঘৰৰ পৰা অহাটোৱে ভাল হ'ব। হিচাপে মোক বহুত বেয়া পাইছে, মোৰ উপায় নাই সমীৰণ, তোমাক কষ্ট দিবলৈ মই বাধ্য হৈ পৰিছোঁ। সুকন্যাৰ মুখৰ পৰা সেইবোৰ কথা শুনাৰ পাছত মই তোমাৰ সৈতে কথা পাতিবলৈ কেতিয়াও সাহস গোটাব নোৱাৰোঁ। তোমাৰ ঘৰখনে আমাৰ মাজৰ সম্পৰ্কটো মানি ল'ব নোখোজে। তুমি হয়তো মোক বেয়া পাইছা, মোক বেয়া ছোৱালী বুলি ভাবি ল'বা, তাত মোৰ কোনো আপত্তি নাই। তোমাৰ ঘৰৰ সুখৰ কাৰণে মই সেইকণ সহ্য কৰিবলৈ সাজু আছো। সমীৰণে কথাবোৰ এতিয়াও গম পোৱা নাই, কেনেবাকে যদি তাৰ কাণত পৰেগৈ আৰু মোক যদি সোধে মই তেতিয়া বাৰু কি উত্তৰ দিম? সেইটো কাৰণে আপুনি অলপো চিন্তা নকৰিব। দাদাই জানো কেতিয়াবা আপোনাৰ আগত প্ৰীতিৰ কথা উলিয়াইছে? নাই উলিওৱা, এতিয়াও নুলিয়ায়। আৰু যদি কেতিয়াবা উলিয়াবলৈ চেষ্টা কৰে আপুনি পাকে প্ৰকাৰে কথাটো এৰাই চলিব। তুমিতো প্ৰীতিক ভালকৈয়ে জানা, তাই আগৰে পৰাই এনেকুৱা নেকি? এনেকুৱা বুলি নহয়, কিন্তু সৰুৰ পৰা তাই বৰ চঞ্চল। এইটো কথা তুমি মোক আগতে কিয় কোৱা নাছিলা? ভাবিছিলো তাই সলনি হ'ব, আৰু একো এটা প্ৰমাণ নোপোৱাকৈ যদি মই তাইৰ বিষয়ে বেয়াকৈ কওঁ সকলোৱেতো মোকেই ভাবিব যে মই এইখন ঘৰ তাই বোৱাৰী হোৱাটো বিচৰা নাই। তোমাৰ সেইটোৱেই ভুল, মিছা মিছি সন্দেহ কিছুমান কঢ়িয়াই ফুৰাটো। তুমি এইখন ঘৰৰ বোৱাৰী, গতিকে এইখন ঘৰৰ সুখ দুখৰ কথা ভবাটো তোমাৰ দায়িত্ব। যিদিনা মনৰ মুখত প্ৰথম প্ৰীতিৰ কথা শুনিছিলো সেইদিনাই মই আপোনাক কম বুলি ভাবিছিলো, কিন্তু পিছ মুহূৰ্ততে প্ৰীতিৰ কথা মনলৈ আহিল। যিমানেই হওক তাই মোৰ স্কুলীয়া দিনৰ ফ্ৰেণ্ড, বুকুৰ কোনোবাখিনি তাইৰ প্ৰতি মোৰ মৰম আছে, কিন্তু তাই মোৰ মৰমৰ মৰ্যাদা দিব নাজানিলে। পেহী, দুয়োজনী একেখন ঘৰ বোৱাৰী হ'ব পৰা হ'লে কিমান ভাল লাগিল হয়। হাঁহি ফূৰ্তি আনন্দেৰে দিনবোৰ পাৰ হ'লহেঁতেন, আৰু এইবোৰ ভাবিয়ে মই আপোনাক একো কোৱা নাছিলোঁ। পেহী, মোৰ ভুল হৈ গ'ল, আপুনি মোক ক্ষমা কৰি দিয়ক। তুমি একো ভুল কৰা নাই, তুমি আচলতে প্ৰীতিক এটা সুযোগহে দিছিলা, আৰু সেই সুযোগটো প্ৰীতিয়ে ল'ব নোৱাৰিলে। খুৰী, আজি আপোনাৰ হৈছে কি? আপুনিতো মোৰ লগত আগতে এনেকৈ কথা পতা নাছিল। মানুহ চিনি পোৱাত মোৰ দেৰি হ'ল, নহ'লে আগতেই এনেকৈ কথা পাতিলোহেঁতেন। মোৰ হাতত সময় নাই, মই মাত্ৰ এটা ৰিকুৱেষ্ট কৰিলোঁ, যদি মানি লোৱা মই সুখী হ'ম। আহোঁ। নোৱাৰা যাব, মোৰ প্ৰশ্নৰ উত্তৰ নিদিয়াকৈ তুমি কলৈকো যাব নোৱাৰা। তুমি এইবোৰ জেদ ধৰি নাথাকিবা সমীৰণ, কথাবোৰ জুকিয়াই চাবা, তোমাৰ প্ৰশ্নৰ উত্তৰ তুমি নিজেই পাবা। Make that special with the Geone S6.